মই আপোনারে চলে আইছো জুবিন্দর জন্মদিন কলকাতার পৰা আপুনি আহিছে ভালবাই জুবিন্দাক তাই مولা বহুত শো কৰিছে কেম শো কৰিছে ওটাকে দাদা মোর কাম এটা কৰি আছে বাট এটু 6 বছৰ হৈ গৈছে তেতিয়াও ডাব কৰা নাই আচ্ছা এতিয়া নাজানো মই এতিয়া দাদাক প্ৰথমতে প্ৰথমতে দাদাক মই হ্যাপী বৰ্থডে উইশ কৰিলোঁ মই ইমান ভাল অসমীয়া নকওঁ কিন্তু ভালে কৈছে দেই থেংক ইউ আৰু দাদাক লৈ ক'বলৈ মোৰ মোৰ মা দেউতাৰ পাছত যদি কোনোবা থাকে তো দাদাৰ স্থানটো তেনেকুৱাই মোৰ কাৰণে আৰু সদায় যিমান টাইম মই শিকি থাকো মানে থাকোঁ দাদাৰ লগত কথা পাতোঁ শিকি থাকোঁ সি ইজ এ কমপ্লিট লেচন ফৰ মি তো এইটোৱেই ক'ম আৰু

মোৰ যদি ভুল হোৱা নাই এটা বস্তু বিৰাট ভাইৰেল হৈছিলে তাৰ মই ছিংগাৰজনৰ নামো নাজানো বা তেখেত কম্প'জাৰজনৰ নামো নাজানো আমাৰ বঙাইগাঁৱৰ এগৰাকী কম্পে প্ৰতিযোগিতালৈ গৈছিলে আৰু অসম বুলি জানি পেলাই আপোনাক চেলুট কৰি পেলাই আপোনাৰ এটা গীত সম্ভৱতঃ মায়াবিনী ৰাতি গাইছিলে আচলতে সেই মানুহজনক আমি চবেই বৰ মিছ কৰোঁ বা বৰ বৰ মনত পেলাওঁ মানে সেই মানুহজনেই আমাৰ সেইজনেই আপুনি জুবিন গাৰ্গ গতিকে সেই মানুহখিনিৰ কাৰণে আপুনি কি সেইটো আপুনি হয়তো নিজেই কিমান দূৰ গম পায় মই নাজানো আপোনাক কিমান পাগলৰ গোটেই ভাল পায় মানে নেপাল হওক ভূটান হওক বাংলাদেশ হওক আৰু নেপালত মোৰ বহুত অসমীয়া গান মানে নেপালত ট্ৰেঞ্চলেট কৰি ট্ৰেন্সলেট কৰি বেলেগ বেলেগ ছিংগাৰ গাইছে চ' সেইকাৰণে তেওঁলোকে মোৰ খবৰ ৰাখে মই অৰু পঢ়াৰ কথা আছিলে উৰু পঢ়া হ'লে আমাৰ এটা বেলেগ প্ৰজেক্ট আছিলে বাংলাদেশত লৈ পেলাই এটা নতুন এইকেইদিন গৈ আহিছিল কিন্তু মই আশা কৰোঁ যে অদূৰ ভৱিষ্যতে ধৰক এইদৰে হয়তো মই যোৱাৰ কথা আছিলে মোৰ এৰি থৈ গ'ল অৰু পেলাই থৈ অৰু অহা কথা আছিল কিছুমান সময়ত দেৰিকৈ আহি ওলাই আহি যদি মই নাজানো গতিকে মই এটাই আশা কৰিম আজিৰ এই পবিত্ৰ দিনটোত জুবিনদা সমাজখনক সন্মুখৰ পৰা নেতৃত্ব দিবলৈ ভগৱানে আপোনাক শক্তি দিয়ক মনটো বহল হয় কিন্তু মানুহক যিমানে চাই নিজকো চাবলৈ আপোনাক সেই মনটোও দিয়ক মই পুনৰবাৰ কৈছোঁ যে জুবিন গাৰ্গক এনেকেই আমি চাব খোজোঁ জুবিন গাৰ্গ ইয়াতকৈ বুঢ়া হোৱাটো আমি চাব নোখোৱাৰোঁ জুবিন গাৰ্গ হস্পিতেলত থকাটো চাব নোৱাৰোঁ জুবিন গাৰ্গে কিবা এটা বেয়া হোৱাটো আমি একেবাৰে চাব নোৱাৰোঁ এইটো মই মোৰ কথা কোৱা নাই আমাৰ গোটেই প্ৰজন্মটোৰ কথা কৈছোঁ গতিকে মই খালি এটা প্ৰতিশ্ৰুতি দিম যেতিয়ালৈকে কাম কৰি থাকিম তেতিয়ালৈকে জীয়াই থাকিম আপুনি আপুনি যিদিনা কাম কৰিব নোৱাৰা হৈ যাম